दिनटो केबाटा गुरुत्वपूर्ण खबर ए भिडिओ जरिए जानिब पारिबो। नमस्कार बंधुसकल, पलाकजीति मिक्स यूट्यूब चेनेलटो लै पुनरबार सकलोके स्वागतम जनाइछो। बंधुसकल, दिनटोर केबाटा गुरुत्वपूर्ण खबर एकेलगे मय दिबोले उलाइछो। भिडिओटो स्किप नकराके सम्पूर्णके चाबो आरु सकलो कथा भालदरे जानि लबो। सो मेटिकर परा तो मोबाइल और सोशल मीडिया आदि करोना भाईरासलैसे सकोधर कथा भिडिओ जरिए जानव पड़े। भिडिओ आरम्भ कर आगे आम चेनेल सबसक्राइब करना है सबसक्राइब कर थो और का बेल आइकन तो क्लिक कर अल कर लो। आगे आम भिडिओ आरम्भ करूँ। इतने कैसे एक जून राज्य एक नतुन परवेश हम राज्य कर्मचार भल खबर दिले हिमंता विश्व शर्मा। कैसे राज्य एक जून अर्थात आज एक नतुन परवेश हम कोरोना संक्रमण बाढ़ स्वास्थ्य विभागे मोकबिला सक्षम यही मुहूर्त लेकिन एहेजार दुश बासत्तर कोरोना आक्रांत रोगी आए यारे एश पचाशीगढ़ सुस्थ उठी से मृत्यु हार 32% अहा दु तीन दिन संख्या बृद्धि हम आरोग्य हवा लोकर संख्या। দেওবাৰে সংবাদমেল সম্বোধন কৰি বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সংবাদমেলত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্যত কৰোনাত আক্ৰান্তৰ সংখ্যা বাঢ়িছে যদিও ৰাজ্যৰ স্বাস্থ্য বিভাগৰ সম্পূৰ্ণৰূপে সাজু। কৰোনাত আক্ৰান্তৰ সংখ্যা 157ৰ পৰা 344 হওঁতে তিনি দিন লাগিছিল। ইফালে 682ৰ পৰা 1216গৰাকী হওঁতেও লাগিছিল মাত্ৰ তিনি দিন, যিটো দেশৰ ভিতৰত সৰ্বাধিক ৰূপে বিবেচিত হৈছে। হুজাইত সৰ্বোচ্চ বিপৰীতে মাদ্ৰিদ সৰ্বনিম্ন কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা। অসমত প্ৰকৃত ৰোগীৰ সংখ্যা 24গৰাকী, বাকীসকল বহিৰাজ্যৰ পৰা অহা। অসমৰ কাৰণে চিন্তনীয় ৰাজ্য হৈছে মহাৰাষ্ট্ৰ আৰু তামিলনাডু। ভাৰতৰ 17খন ৰাজ্যৰ পৰা অহা লোকৰ দেহত কৰোনাৰ অৱস্থিতি ধৰা পৰিছে। মহাৰাষ্ট্ৰ, তামিলনাডু আৰু দিল্লীৰ পৰা অহা লোকৰ ওপৰত চকু ৰাখিব লাগে। এতিয়ালৈকে 104,000 লোকৰ পৰীক্ষা কৰিবলৈ সক্ষম হৈছে অসম। 10,000 লোকৰ দৈনিক পৰীক্ষা কৰিব পৰাকৈ সক্ষম হৈছে। ইয়াৰে 4,033গৰাকী লোক বাহিৰত পৰীক্ষা কৰা হৈছে। অহা 15 জুনৰ ভিতৰত 2,00,000 লোকৰ পৰীক্ষা কৰিবলৈ সক্ষম হ'ব। আনহাতে 4,232গৰাকী কৰোনা আক্ৰান্তক একেলগে চিকিৎসা কৰিব পৰা ব্যৱস্থা কৰা হৈছে। অসমলৈ অহা লোকক সুন্দৰভাৱে কোৱাৰেণ্টাইন কৰিব পৰা হৈ গৈছে। 229,93গৰাকী লোকক কোৱাৰেণ্টাইন কৰিবলৈ সক্ষম হৈছে। ইয়াৰে 50,000 উত্তৰ পূবৰ লোক। ৰেলযোগে 33,000 লোক আহিছে অসমলৈ। সেইদৰে বিমানেৰে 6,500 লোক আহিছে। 24 ঘণ্টাৰ ভিতৰত ৰিপৰ্ট দিয়া হ'ব কৰোনা ভাইৰাছৰ। 4 দিনৰ ভিতৰত ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰা হ'ব। পজিটিভ ওলালে চিকিৎসালয়ত ভৰ্তি আৰু নিগেটিভ ওলালে ঘৰতে কোৱাৰেণ্টাইন কৰা হ'ব। 50খন মডেল হস্পিটাল একুইপ কৰা হৈছে কৰোনাৰ বাবে। ৰাজ্য আৰোগ্য ৰোগীৰ সংখ্যা অহা এসপ্তাহত বাঢ়িব। ব্লক পৰ্যায়লৈকে চিকিৎসা সেৱাৰ ব্যৱস্থা কৰিবলৈ চেষ্টা কৰা হৈছে। সেইদৰে হোম কোৱাৰেণ্টাইন বঢ়াই প্ৰতিষ্ঠানত কৰা কোৱাৰেণ্টাইন কমোৱাৰ চেষ্টা কৰা হৈছে। ডিগবৈ এটা ঘটনাৰ বাহিৰে কোনো স্থানত সামাজিক সংক্ৰমণ হোৱা নাই। ৰাজ্য চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ। কাইলৈৰ পৰা দৰমহা ল'ব পাৰিব কৰ্মচাৰীসকলে। কাইলৈ মানে আজিৰ পৰা, যিটো আজি 1 জুন, আজিৰ পৰা দৰমহা ল'ব পাৰিব কৰ্মচাৰীসকলে। সম্পূৰ্ণ দৰমহা লাভ কৰিব কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে। জুন জুলাইত হেৰুৱা ৰাজক ঘূৰোৱাৰ চেষ্টা কৰা হৈছে। ইয়াত তেওঁলোকে কৈছে যে অসমৰ কৰ্মচাৰীসকলে আজিৰ পৰা 1 জুনৰ পৰা দৰমহাসমূহ ল'ব পাৰিব। আহক জানি লওঁ এতিয়া দ্বিতীয় নিউজটো। 6 জুন তাৰিখে ঘোষণা কৰা হ'ব মেট্ৰিক আৰু হাইমাডাছৰ ফলাফল। এইবাৰ শিক্ষাৰ্থীসকলে কেনেকৈ মেট্ৰিকৰ ফলাফল আৰু কিদৰে মাৰ্কশ্বীট চাৰ্টিফিকেট লাভ কৰিব সকলো কথা কালি সংবাদমেল যোগে হিমন্ত বিশ্ব শৰ্মাই জনাইছোঁ। আপোনালোকে সকলো জানি লওক। 6 জুন অৰ্থাৎ পুৱা 9 বজাৰ লগে লগে চেবাৰ চুধৰাকৈ ৱেবছাইটত ঘোষণা কৰা হ'ব ফলাফল। আন বছৰৰ দৰে এইবাৰ ছাত্ৰ ছাত্ৰীয়ে যাব নালাগে মেট্ৰিক আৰু হাই মাদ্ৰাছাৰ ফলাফল ল'বলৈ স্কুললৈ।
নালাগে রিজাল্ট ঘোষণার পিছতে মার্কশ্বিট অথবা সার্টিফিকেট আনিবলে বিদ্যালয়লৈ যাব। সকলোবোৰ ছাত্রছাত্রী লাভ করব অনলাইন যোগে। এইবার কোনে বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রী দেখা নাপাব। পূর্বর দরে বহু পৃষ্ঠার বুকলেট, কেবল পিডিএফ ফাইলহে লাভ করব বিদ্যালয়সমূহে। 6 জুন অর্থাৎ পুয়া 9 বজার লগেলগে সেবার সুধরাক ওয়েবসাইট ঘোষণা করা হব ফলাফল। তারপরে ছাত্রছাত্রীয়ে প্রিন্ট করে লোব পারিব নিজের মার্কশিট আর সার্টিফিকেট। সেই মার্কশিটের জড়িয়তেই মহাবিদ্যালয় ছাত্রছাত্রী সকলে অনলাইন যোগে করব পারিব প্রপত্র পূরণ। ফলাফল ঘোষণা করা 15 দিন পিছত নাইবা লকডাউন খুলি ছাত্রছাত্রী সকলে নিজের নিজের বিদ্যালয় সমূহ লাভ করব অরিজিনাল মার্কশিট আর সার্টিফিকেট। দেশত করোনা ভাইরাসের বাবে লকডাউন চলি থকার বাবে এই সিদ্ধান্ত গ্রহণ করেছে সেবাই। ফলাফল ঘোষণার এটার সপ্তাহের পিছতেই বিদ্যালয় আর মহাবিদ্যালয় সমূহ আরম্ভ হব প্রপত্র পূরণের প্রক্রিয়া। আর জুনের শেষের ভাগের পর আরম্ভ হব পাঠদান। মেট্রিকর নিচিনাক 15 জুনের ভিতর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার ফলাফল ঘোষণার প্রস্তুতি চলাইছে শিক্ষা সংসদে। এবার হাইস্কুল শিক্ষান্ত আর হাই মাদ্রাসা পরীক্ষাত রাজ্যের 860টা কেন্দ্রত অবতীর্ণ হয়েছিল 3,58,000 শিক্ষার্থী। এবার ছাত্রছাত্রী সকলে রিজাল্টের পিছত সার্টিফিকেট লোব বা মার্কশিট লোবর কোনো স্কুলে যাব নালাগে বা স্কুললে কোনো মার্কশিট বা সার্টিফিকেট নাহে, বুকলেটও নাহে, বহু বিস্তার ধরা বুকলেটও বিদ্যালয় সমূহে নাহে, তেওঁলোকৰ একটা পিডিএফ ফাইল পঠিয়াই দিয়া হব। তেওঁলোকে তার পিডিএফ ফাইলটি জড়িয়ে জানিব পারিব। শিক্ষার্থী সকলে তেওঁলোকৰ মোবাইলের জড়িয়ে সকল ধরনের রিজাল্ট চাব পাৰিব আর তেওঁলোকে তারপরাই পিন তেওঁলোকৰ মার্কশিট সমূহ প্রিন্ট করে লোব পাৰিব, প্রিন্ট করে লোব পাৰিব। সো আর তেওঁলোকে সেই প্রিন্ট করা মার্কশিটখনৰ পৰাই তেওঁলোকে বিদ্যালয় সমূহত মোবাইলের যোগে এডমিশন লোব পাৰিব। আহক এতিয়া জানো তৃতীয় নিউজটো। তৃতীয় নিউজটো হৈছে 11 অংক হব নেকি মোবাইলৰ ফোন নাম্বার সমূহ, 11টা সংখ্যা হব নেকি তার সম্পর্কে তাই এক প্রতিবেদন দিয়ে। সো কি প্রতিবেদনে জানি লোক, দেশত মোবাইল ফোনের নম্বর সমূহ 11 অংক হব বলে প্রকাশিত বাতরি সন্দর্ভত দেওবারে প্রতিক্রিয়া করেছে তাই। তাই এই বাতরি সমূহের দাবি অস্বীকার করেছে। তাই কয় যে পরামর্শাবলী সম্পূর্ণ ভুল ব্যাখ্যা করা হয়েছে আর তাই মোবাইল সেবার 11টা অংকর নম্বর পরামর্শ আগবা নাই। তার বিপরীতে দেশত মোবাইল সেবা 10টা অংকর ফোন নম্বরে বহাল থাকিব। তাই কেবল ফিক্স লাইন নম্বর পড়া মোবাইল নম্বর ডায়েল করার ক্ষেত্রত মোবাইল নম্বর আগত এটা শূন্য ব্যবহার পরামর্শ আগবাইছে। মোবাইল নম্বর পড়া ফিক্স লাইন নম্বর ফোন লগার ক্ষেত্রত শূন্য লগাটা বাধ্যতামূলক। এইকেইদিন এটা কথা বহুত চর্চা হয়ে আছে যে সকলো নিউজতে প্রচার হয়েছে, সোশ্যাল মিডিয়াত প্রচার হয়ে আছে যে মোবাইল নম্বর সমূহ সলনি হব নাকি, 10টা পরিবর্তে মোবাইল নম্বর সংখ্যা 11টা হব নাকি। কিন্তু তাই আজি প্রতিক্রিয়া প্রকাশ করে কৈছে যে এইটো এটা ভুয়া প্রচার চলি আছে সকলো সংবাদ মাধ্যমত বা সোশ্যাল মিডিয়াত, কোনো ধরনের নাম্বার চেঞ্জ নহয়, 10টা পরিবর্তে কেতিয়াও 11টা নহয়। তেওঁলোকে ফিক্স নম্বর সমূহের পর যেতিয়া মোবাইল নম্বরকে ডায়েল করা হয় তেতিয়া তার আগত মোবাইল নম্বর সমূহ আগত শূন্য বহুত বাধ্যতামূলক করার কথাটো তেওঁলোকে পরামর্শ আগবাইছিল। সো আজি ভিডিওটো ইমানে আছে, ভিডিওটো লাইক করব, কমেন্ট করব, শেয়ার করে দিব, আমার চ্যানেল যদি এতিয়াও সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব। থ্যাংক ইউ।